নমস্কাৰ বন্ধুসকল আজি মই আপোনাৰ লগত শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ আমাৰ বায়ে বনোৱা গাহৰি মাংস ৰেচিপি এটা যোনটো বহুত সিম্পল আৰু ইজি হয় আৰু খাই বহুত সোৱাদ লাগে আহক মই আপোনাক জনাছো কেনেকৈ বনাইছে তো আমি তিনটা পিয়াজ কাটি লৈছো তাৰ পিছত আমি আলু তিনটা কাটি লৈছো ডাঙৰকৈ গলি আলুটো ভাল নালাগে খাই তাৰপিছত বিলাহী আমি এটাই দিছো নহলে সোৱাদটো টেঙা হ'ব গাহৰি মাংস সোৱাদটোৱে নাপাম সো মই এতিয়া বিলাহীটো পাতলাকৈ কাটি লম হেতু গলি গলে খাই ভাল লাগে সো এয়া মু বিলাহী কাটি হৈ গল তাৰ পিছত আমি এতিয়া আদা আৰু ৰসুন কাটি লৈছো কাটি কিনে আমি খুন্দি দিম এনেকৈ গোটা নিদিও সো খুন্দি লোৱাৰ পিছত এইখিনি গুটেখিনি হৈ গল মই কাটি আৰু খুন্দি হৈ গল আৰু এয়া চাক আমাৰ গাহৰি মাংস খাই বহুত টেষ্ট লাগে সো আমি জুৰিতে বনাছো তো এটো কেৰাহী আৰু ইয়াত আমি মিঠাতেল দি লৈছো বেছিকৈ তেল নিদিও বেছিকৈ তেল দিলে কি হ'ব আকৌ গাহৰি মাংস তেল ওলাবই এতিয়া চাওক আমি তেজপাত দি ললো এতিয়া পিয়াজো দি লৈছো পিয়াজ আমি দিয়াৰ পিছত এইখিনি আমি হিলাম জলকীয়া দুটা দি দিলো তাৰ পিছত এইখিনি আমি হিলাই থাকিম অকমান ৰঙচুৱা হ'বলৈ দিম তাৰ পিছত যেনেকৈ ৰঙচুৱা হৈ যাব এনেকুৱা হ'ব চাওক ৰঙচুৱা হৈ গল এতিয়া আমি অকমান হিলাম আৰু থৈ দিম এই আমি খুন্দি লোৱা আদা আৰু ৰসুনখিনি আমি ঢালি দিছো এয়া আধা স্পুন মিট মছলা ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ হাফ স্পুন সব দিলাম তাৰপিছত ধুনীয়াকৈ আমি হিলাই দিম চাওক হিলোৱাৰ পিছত অকমান আমি গৰম পানী দি লৈছো মছলাখিনি সিজিবলৈ তাৰ পিছত অকমান দি সিজাই চাওক ৰংটো কিমান ধুনীয়া হৈ আহিছে তাৰ পিছত এইখিনি চাওক এতিয়া আমি গাহৰি মাংস দিম গাহৰি মাংস খাই বহুত সোৱাদ লাগে আপুনি মোক কমেন্ট সেকশনত জনাব আপুনি খাই কেনেকুৱা পাৰে এইখিনি চাওক আমি গুটে গাহৰি মাংসখিনি দি দিলো এইখিনি গাহৰি মাংস আমাৰ বায়ে বনাইছে বহুত সোৱাদ লাগে বায়ে বনোৱা গাহৰি মাংস খাই তো মই ভাবিলো আপোনাৰ লগতো শ্বেয়াৰ কৰো গতিকে আপুনি হেতিও ঘৰত বনাই কিনি খাওক সো এইখিনি চাওক অকমান ৰঙা হ'বলৈ আমি দিম এটো আমাৰ ঘৰৰ হলদি পাউডাৰ হয় হেতু কাৰণে অকমান ৰঙা হয় 1 স্পুন দি কিনিটো আমি 2 মিনিটছ কাৰণে ঢাকি লম তাৰ পিছত চাওক এইখিনি চাওক ইমান ধুনীয়া ৰং আহি গল জুইত বনাছো ন বহুত ধুনীয়া লাগে খাই আৰু বহুত সোৱাদ লাগে এইখিনি চাওক ইমান ধুনীয়া হৈ গল আমাৰ মাংসখিনি এতিয়া গুটেখিনি হোৱা নাই চাওক এতিয়া আমি দি দিম আলু গুটে তিনটা আলু আমি দি দিছো তাৰ পিছত এইখিনি আমি হিলাই দিছো হিলাওতে চাওক কথা পাতোতে আমাৰ গাহৰি মাংসখিনি হ'বলে হৈ গল তাৰ পিছত এতিয়া দি দিম আমি সল্ট আপুনি যিমান দিব বিচাৰে সিমানটোই দিব এইখিনি আমি দি দিম এতিয়া বিলাহী আৰু অকমান পিয়াজ থৈ দিছিলো সেইখিনি ঢালি দিছো তাৰ পিছত এতিয়া আমি এইখিনি হিলাই লম এয়া চাওক অকমান আদা ৰসুন খুন্দি থোৱা সেইখিনিও দি দিছো আৰু এতিয়া আমি অকমান গৰম পানী দি দিম গৰম পানী দিলে সোৱাদটো ভাল লাগে বহুত জলদি সিজি যায় এইখিনি চাওক কিমান ধুনীয়াকৈ উতলিছে তাৰ পিছত আমি এতিয়া ভূত জলকীয়া দিম ভূত জলকীয়া আমি 3 নহলে 4 পিস মান দিম ভূত জলকীয়া এইয়া আমি দি দিলো ভূত জলকীয়া ওইখিনি অকমান হিজক চাওক হিজি লোৱাৰ পিছত আমি ধনিয়া দি দিছো এইয়া চাওক আমাৰ গাহৰি মাংসখিনি হৈ গল ন ৰেডি এতিয়া আমি কাহিখন হজাম সো এইয়া আমি এতিয়া ভাত দি দিছো দালি দি দিছো দালিখিনিও খাই বহুত সোৱাদ লাগে মোক কমেন্ট কৰিব গৰ আপুনি চাব বিচাৰিছে ৰেচিপিটো এইখিনি আমাৰ গাহৰি মাংস তাৰ পিছত আমি দি দিম অকমান ধনিয়া চাটনি হেতু বহুত সোৱাদ লাগিলে আজি খাই তাৰ পিছত আমি দি দিলো পাপৰ এখন তাৰ পিছত নেমু আৰু জলকীয়া এয়া চাওক ইমান টেষ্টি লাগিছে আমাৰ বাই বনাই ইমান টেষ্টি চাওক এতিয়া এইখন হৈ গল আমাৰ ৰেডি সো কেনেকুৱা লাগিলে মোক কমেন্টছত জনাব so thank you so much for watching give this video a big thumbs up so bye